হেল্ল' এভৰিৱান, কি খবৰ? আশা কৰোঁ আপোনালোক সকলো ভালে আছে। আজি আকৌ নতুন এটা ভিডিঅ' আপোনালোকৰ মাজলৈ শ্বেয়াৰ কৰিলোঁ। আজি মই গৈছিলোঁ শোণিতপুৰ জিলাৰ বালিপাৰা অঞ্চলত থকা এটা ফেঞ্চিং ফেক্টৰীলৈ। তাত গৈ মই দেখিলোঁ যে এই মানুহসকলে কেনেদৰে হাতেৰে ফেঞ্চিংখন গাঁঠি গৈ আছে চাওকচোন। আমি যিবোৰ ঘৰত ফেঞ্চিঙৰ বেৰ দিওঁ, সেই বেৰসমূহ এনেদৰে তেওঁলোকে হাতেৰে তৈয়াৰ কৰিছে আৰু তেওঁলোকে ইমান স্পীডত বেৰখন গাঁঠিছে নহয়, মইতো দেখি সঁচাই আচৰিতে হৈ গৈছিলোঁ। আৰু তেওঁলোকে এনেদৰে কৰি কৰি তেওঁলোকৰ অভ্যাস হৈ গৈছে, সেইটো কাৰণে তেওঁলোকে ইমান ফাষ্ট ফেঞ্চিংখন তৈয়াৰ কৰি আছে। মই বহুত সময় ৰখি তেওঁলোককে চাই থাকিলোঁ আৰু ভিডিঅ'টো মই আপোনালোকৰ মাজলৈ শ্বেয়াৰ কৰিলোঁ। ভিডিঅ'টো আপোনালোকে শেষলৈকে চাই যাব। যদি চাই ভাল লাগিছে তেন্তে লাইক, শ্বেয়াৰ আৰু কমেণ্ট কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আহকচোন তাৰ পিছৰখিনিও আপোনালোকে শেষলৈকে চাই যাব।